দেৰগাঁওবাসীলৈ উপহাৰ আলকাবাৰ। দেৰগাঁওবাসীৰ দীৰ্ঘদিনীয়া অভাৱ পূৰণ কৰিলে আলকাবাই। আলকাবা ফাউণ্ডেশ্যনৰ তৰফৰ পৰা দেৰগাঁওবাসীৰ বাবে আগবঢ়োৱা হয় এটা শীততাপ নিয়ন্ত্ৰিত কপিল। আলকাবাৰ সঞ্চালক আল ৰাজু হুছেইনে দেৰগাঁওবাসীলৈ দান হিচাপে আগবঢ়ায় এই কফিনটো। এই উপলক্ষে আয়োজিত এখন সভাত উপস্থিত থাকে খণ্ড শিক্ষা বিষয়াক সজাগ বৰুৱা, শংকৰদেৱ সংঘৰ প্ৰচাৰক কামিনী দত্তকে আদি কৰি বহু গণ্যমান্য ব্যক্তি। এই সভাতে সিৰাজ আলীয়ে দেৰগাঁওবাসীৰ বাবে এটা অক্সিজেন চিলিণ্ডাৰ আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। উল্লেখযোগ্য যে সম্প্ৰতি দেৰগাঁৱত মাৰোৱাৰী যুৱ মঞ্চৰ সদস্যসকলেও এম্বুলেন্স, অক্সিজেন চিলিণ্ডাৰ তথা ৰক্তদান সেৱা আগবঢ়াই দেৰগাঁওবাসী ৰাইজৰ উপকাৰ সাধন কৰি আহিছে। মই আলকাবা ফাউণ্ডেশ্যনৰ হৈ পেলাই মই মোৰ নিজৰ ব্যক্তিগত ফাণ্ডৰ পৰা দিছোঁ। অনাগত দিনত আপুনি কিবা এনেকুৱা ধৰণৰ আপোনাৰ ফাউণ্ডেশ্যনৰ তৰফৰ পৰা কিবা লৈছে নেকি? নিশ্চয় নিশ্চয় কৰিম মই। ঠিক আছে। দেৰগাঁৱৰ পৰা দীপক হাজৰিকা, নিউজ 24 নৰ্থ ইষ্ট।